মণিপুৰৰ ভাইৰেল ভিডিঅৰ গুছৰ CBI হস্তান্তৰ গৃহ মন্ত্ৰালয়ৰ দুটা জনগোষ্ঠীক একেখন মেচত বহু আটপৰটা কেন্দ্ৰৰ ভাৰত ম্যানমাৰ সীমান্ত কেন্দ্ৰ নিৰ্মাণ কৰিব কাটাতাৰৰ বেৰ লাভ জেহাদৰ লগত মহাভাৰতক হাঙৰি বিপদত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা কোনোবাই গুছৰ দিলে গ্ৰেপ্তাৰৰ হকীয়নী মুখ্যমন্ত্ৰীৰ লাভ জেহাদৰ লগত শ্ৰীকৃষ্ণৰ ৰূপিনীক টানি অনাটোক গৰ্হিত কাম বুলি মন্তব্য দুই এদিনতে নতুনকৈ প্ৰকাশ পাব 22,000 পদৰ বিজ্ঞাপন দুদিনীয়া ভ্ৰমণসূচীৰে বঙাইগাঁৱত উপস্থিত হৈ মুখ্যমন্ত্ৰীৰ ঘোষণা আৰক্ষী অধীক্ষকসকলৰ সন্মিলনতো অংশ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে গোলাঘাটৰ ট্ৰিপল মাৰ্ডাৰৰ ঘটনাত আৰু দুজনা গ্ৰেপ্তাৰ ঘটনাৰ মূল অভিযুক্ত নাজিবুৰৰ মাতৃ আৰু ককায়েকক গ্ৰেপ্তাৰ আৰক্ষীৰ জেল হাজতলৈ প্ৰেৰণ মাতৃক এদিনৰ আৰক্ষীৰ জিম্মা নাজিবুৰৰ ককায়েক হাতীগাঁও জলসিঞ্চনৰ অৱসৰপ্ৰাপ্ত অভিযন্তাক হত্যা দুপুকালিতে ঘৰৰ সমীপতে উদ্ধাৰ হল অৱসৰপ্ৰাপ্ত অভিযন্তাজনৰ মৃতদেহ মছজিদলৈ নামাজ পঢ়িবলৈ যোৱাৰ অৱস্থাত দুজন লোকে ৰডেৰে মৰিয়াই মৰিয়াই হত্যা কৰাৰ সন্দেহ ইনক্লাভি প্ৰযুক্তি সম্পন্ন দামদাৰ ট্ৰেক্টৰ এগ্ৰিকিং